কাম টু মাই ইউটিউব চ্যানেল মানসী এনকে আছে ব্লগ আজি গৰু বিহু আজি গৰু বিহুতে আমাৰ নামঘৰত খেল ধেমালি পাতিছে তাৰপিছত বলক বিহু খেল ধেমালি নাচিব কি নাচিব বিহু নাচিম আজি গৰু বিহু চেতা সত্ৰ নামঘৰত পাতে ভাল লাগে তাকে নাচিছোঁ আৰু বাবুৱে বাবুৱে কলহ ভাঙিব এতিয়া মোক থাকিছে লাষ্ট পেচাইড আৰু বাপজনে যে বাপজনৰ কলহ ভাঙিব আমাৰ আজিৰ পৰা বহু বছৰ ধৰি এই নামঘৰ প্ৰাংগণতে ৰঙালী বিহুৰ প্ৰথম গৰু বিহুৰ দিনা ৰাইজৰ সকলো ৰাইজ আৰু আই মাতৃ যুৱক যুৱতীসকলৰ উপস্থিতিত খেল ধেমালি অনুষ্ঠিত হয় প্ৰথমে এটি বিহুৰে খেল ধেমালি অনুষ্ঠিত হয় আৰু সকলো ইয়াত ৰাইজ আই মাতৃ আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰে আৰু খেলৰ পিছত আমি সকলোকে আমাৰ বঁটা বিতৰণী অনুষ্ঠানে আমি খেলৰ সামৰণি পৰোঁ আমাৰ এটা উল্লেখযোগ্য দিশ হ'ল যে আমাৰ এই অনুষ্ঠানভাগত সকলোৱে একত্ৰিত হৈ খেল অংশগ্ৰহণ কৰে আৰু ইয়াত অনুষ্ঠানভাগৰ এটি বিহুৰে আৰম্ভ হয় আৰু এই বিহুভাগত সকলো বয়োজ্যেষ্ঠজনৰ পৰা একেবাৰে কংকন শিশুলৈকে আগবাঢ়ি আহে আৰু সকলোৱে অংশগ্ৰহণ কৰে আমি এই বিহুত প্ৰথমেই আমি বয়োজ্যেষ্ঠজনক এটি এখন বিহুৱানেৰে সন্মান জনাওঁ আৰু সদৌ শেষত আমি বঁটা বিতৰণীৰে এই অনুষ্ঠানভাগৰ সামৰণি লওঁ কৃষ্ণ Thank you.
Oh,
আৰু কলা ভাঙত পুরস্কার তারপর দেবাশ্রী শর্মা পুরস্কার প্রদান করেছে। দ্বিতীয় স্থান লাভ করেছিল নিরু শইকীয়া লৈছে বৰদলৈ গাঁৱৰ কৈছে। দ্বিতীয় স্থান গৌতম আমি চেষ্টা সত্ৰবাসী ৰাইজ আজি জয় জয়তে মই বিহুৰ লগ সকলোলৈকে জ্ঞাপন কৰিলোঁ। আজি খুব ভাল লাগিল, গাঁওখনত খেলা কম্পিটিশ্যন আৰম্ভ হ'ল। ইয়াৰ দ্বাৰা আমি বহাগৰ বিহুটো গৰু বিহুটোৰ লগে লগে আমি ৰঙৰ উৎসৱটো পাতিবলৈ শান্তি পালোঁ। আৰু এই বিহুৰ লগে লগে আমাৰ যি খেল ধেমালি হ'ল এই প্ৰতিযোগিতা পুত্ৰ হয় আমাৰ জ্যেষ্ঠজন ভৱেশ্বৰ কলিতা ডাঙৰীয়াৰ পৰা। ইমানতে সমাপ্ত। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আৰু নতুনকৈ যদি কোনোবা আহিছে